গুৱাহাটীত ব্যস্ত টীম ইণ্ডিয়াৰ প্ৰাক্তন ক্ৰিকেটাৰ দেৱাশিষ মহান্তি গুৱাহাটীত উপস্থিত হৈ নষ্টালজিক হৈ পৰে প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰগৰাকী। কিন্তু কিহৰ বাবে গুৱাহাটীত পাহৰ পাতিছে দেৱাশিষ মহান্তিয়ে? গুৱাহাটীত ব্যস্ত টীম ইণ্ডিয়াৰ প্ৰাক্তন বেগী বলাৰ দেৱাশিষ মহান্তি বিচিচিআই নিৰ্বাচকৰ দায়িত্বত থকা প্ৰাক্তন টীম ইণ্ডিয়াৰ ক্ৰিকেটাৰ দেৱাশিষ মহান্তি সম্পত্তি গুৱাহাটীত। উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেটৰ উত্তৰণৰ দায়িত্বত থকা এসময়ৰ তাৰকা ক্ৰিকেটাৰগৰাকীৰ সৈতে নিউজ এইটিনৰ বিশেষ সাক্ষাৎকাৰ। দীঘলীয়া সময় দেৱাশিষ মহন্তিয়ে খেলিছিল দেশৰ প্ৰথম শ্ৰেণীৰ ক্ৰিকেট। 45খন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় খেলত 57টা উইকেট লাভ কৰিছিল দেৱাশিষ মহন্তিয়ে। দেশৰ হৈ কেইবাখনো টেষ্ট মেচো খেলিছে বেগী বলাৰগৰাকীয়ে। অসাধাৰণ আউটছুইঙৰ বাবে বিখ্যাত আছিল দেৱাশিষ মহন্তি। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামতো শ্ৰীলংকাৰ বিৰুদ্ধে দুৰ্দান্ত খেল খেলিছিল দেৱাশিষ মহন্তিয়ে। বহুত স্বীট মেমৰি হে মেৰে বহুত ফ্ৰেণ্ডছ ভি হে ইধৰ তো গোৱাহাটী আনা বহুত আচ্ছা লাগতা হে মেৰে কো। ইস ইধৰ মেচ থা শ্ৰীলংকা কে সাথ মেচ থা তো হম লোগ জিতে থে মেচ ও তবি তিন উইকেট লিয়া থা আর রবিন ভি আচ্ছা বোলিং কিয়ে থে রবিন সিং জি তো বহুত স্বীট মেমরিজ হে আসাম কে উপর। নর্থ ইস্ট কা ট্যালেন্ট কেসা লাগা? नहीं अच्छा है, बहुत अच्छा है, बहुत बिजी से बहुत अच्छा स्टेप ले रहे हैं, बहुत अच्छा टैलेंटेड लड़के हैं। अभी आप बोलेंगे तो रेक्स खेले हैं इंडिया के लिए। 1999 सनर इंग्लैंड विश्वकपत भारतीय दलक प्रतिनिधित्व करा देवाशिष मोहंती एबार विश्वकपक लई आशावादी। वर्ल्ड कप अच्छा है, सब लोग तो पूरा वेटिंग में है कि कब मैच स्टार्ट होगा। बोलेंगे डेफिनेटली बहुत अच्छा करेंगे। 20 ईयर्स बैक बहुत अच्छा था, बेसिकली इंग्लैंड में था, सेम अभी जिधर है 19 में जिधर है इंग्लैंड में, तो बहुत अच्छा मेमोरी है, मेमोरी था कि वर्ल्ड कप का रिप्रेजेंट करना है। ऑनर फॉर मी, एक यादगार लम्हे हैं वो सब चीज़, बट विच कैन नॉट बी डिस्क्राइब्ड इन द वर्ड्स, बट इट वॉज प्राउड प्रिविलेज की मैं वर्ल्ड कप रिप्रेजेंट। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেটৰ পৰিৱেশত সন্তোষ প্ৰকাশ কৰিছে প্ৰাক্তন পেছ বলাৰগৰাকীয়ে। মহান্তি আশা কৰে শীঘ্ৰে অসমৰ পৰা এগৰাকী ক্ৰিকেটাৰে স্থান লাভ কৰিব টীম ইণ্ডিয়াত। উল্লেখ্য যে ভাৰতীয় দলৰ হৈ খেলা দেৱাশিষ হ'ল উৰিষ্যাৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ। কেমেৰাত অনুপ ফালৈৰ সহযোগত বিপুল বৰ্মন, নিউজ 18, অসম, নৰ্থ ইষ্ট।